guys, welcome back guys. Our videos is অসমীয়া স্কুলত আৰু আপোনালোকৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ দুৰ্গা পূজা আহিলে না গাইজ আৰু আজি মই ৰেচিং গেম খেলিম বুলি ভাবিছোঁ এইকাৰণে প্লিজ গাইজ লাইক সাবস্ক্ৰাইব শ্বেয়াৰ জৰুৰ কৰিব গাইজ আৰু এতিয়া মই বৰ্তমান এই গেমখন খেলিছোঁ বহুত ধুনীয়া গ্ৰাফিক ইণ্ডিয়ান গেম চ' বহুত ভাল গ্ৰাফিক আৰু আপোনালোকে প্লিজ লাইক সাবস্ক্ৰাইব শ্বেয়াৰ জৰুৰ কৰিব আৰু লাহে লাহে যেতিয়া আমাৰ 10টা সাবস্ক্ৰাইবাৰ আছে 20টা সাবস্ক্ৰাইবাৰ জৰুৰ কৰিব এজনকৈ আৰু এতিয়া মই যিটো গেম খেলিছোঁ হাই স্ক'ৰ 80 স্ক'ৰ হ'ল বৰ্তমান অ'কে ঠিকে চলি আছোঁ বাচো মই আজি আমাৰ হাই স্ক'ৰ হ'ব লাগে 500 অ'কে 500 টাৰ্গেট কৰিছোঁ নেক্সট যে পাৰ্ট 2 বনাম এতিয়া পাৰ্ট 2ত মই 1000 বনাম প্লিজ গাইজ এইটো ভিডিঅ' সম্পূৰ্ণ চাওক আৰু তাৰ নেক্সট ভিডিঅ' সম্পূৰ্ণ চাওক অ'কে এতিয়া ভইচ অলপ বন্ধ কৰোঁ Hello guys, welcome back guys. Our videos is অসমীয়া স্কুলত Okay guys, welcome back. এতিয়ালৈকে বহুত হ'ল 140 স্ক'ৰ 150 160 170 180 190 200 210 220 230 240 okay 240 লৈ গৈছোঁ বাচিলোঁ এতিয়ালৈকে অ'কে 240 লৈ গৈছে বাচিছোঁ বৰ্তমান 280 গৈছে 290 300 অ'কে বহুত গ'ল জয় অসম জয় হিন্দ গাইজ 340 অ'কে 340 আৰু 1.48 50 seconds is going গ'ল আমাৰ টাইম অ'কে এতিয়া মই আৰু 500 কৰিব টাইম আছে দিয়াচোন অ'কে অলৰাইট হয় ঠিক আছে 2 মিনিট